এইটো যে আমাৰ কেচিং ৱাৰিঙৰ কাম চলিব। এইটো এটা আমাৰ বেডৰুম হয়। আমি কেনেকুৱা ধৰণৰ বস্তু ইউজ কৰিম ন তাৰ বিষয়ে দেখাম এতিয়া আপোনালোকে চাওকচোন। এইটো হৈছে আমাৰ 6ৰ লাইট হ'ব। এইটো আমাৰ কালাৰিং লাইট হয়। এইটো কালাৰ লাইট হ'ব। এইটো আমাৰ 6ৰ লাইট। এইখন হৈছে আমাৰ বোৰ্ড। এখন 12 মডেলৰ বোৰ্ড হয়। এখন 6ৰ বোৰ্ড। আমি ৱাৰটো দেখাম। আমি ৱাৰটো ইউজ কৰিছোঁ আমি ইয়াত। এইটো হৈছে আমাৰ 1 mm ৱাৰ হয়। এইটো লাইট আৰু ফেনৰ কাৰণে লগাম আমি। এইটো হৈছে 1.5 ৱাৰ। এইটো আমাৰ ইনভাৰ্টাৰ কানেকশ্যনত যাব। এইটো হৈছে আমাৰ 2.5 ৱাৰটো আমাৰ মেইন লাইনৰ কাৰণে ইউজ কৰিম। এইটো আমাৰ ৰুমত লাইট লগাম ইয়াত। এইটো প্ৰত্যেকটো ৰুমে ৰুমে লাইট হ'ব। এইটো হৈছে 12 ৱাটৰ লাইট হয়। এইখন আমাৰ কম্বাইন বৰ্ড হয়। এইটো আমাৰ মেইন লাইনৰ ইনভাৰ্টাৰ কানেকশ্যনৰ কাৰণে এইটো। আমাৰ এইফালে আছে এইটো আমাৰ NCB বক্স হয়। এইটো 8 মডেলৰ হয়। এইটো 8ৰ হয়। এইটো NCB বক্স হ'ব। এইটো হেল্ল' ফ্ৰেণ্ডছ, এতিয়া আমি লাইটৰ কানেকশ্যন কৰিম। আমাৰ AC বৰ্ডত লাইট দিয়া হ'ব। এয়া আপোনালোকে দেখিছে আমাৰ কানেকশ্যন কৰি থকা হৈছে লাইটৰ। আমাৰ সম্পূৰ্ণ ৱাৰ যিমানখিনি মেইন ৱাৰ হওক, লাইট হওক, ফেন হওক, যিমানখিনি আমাৰ লাইটৰ কানেকশ্যনৰ ৱাৰ হয়, আমাৰ সম্পূৰ্ণ চিলিঙৰ ওপৰত দিয়া হৈছে। চিলিঙৰ ওপৰত আমাৰ ৰাউণ্ড পাইপ দি পিনি আমি চিলিঙৰ কাম কৰা হৈছে। এইটো দেখিছে আপোনালোকে NCB বক্স হয়। এইটো আমাৰ এইটো 8ৰ ফিটিং কৰি দিয়া হ'ল আমাৰ। এইখন আছে আমাৰ 6ৰ বৰ্ড। এখন টিভিৰ কাৰণে। এইখন আছে আমাৰ 12 মডেলৰ। এখন মেইন লাইনৰ কাৰণে দিয়া হৈছে। লাইট ফেন থাকিব ইয়াত। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া আমাৰ লাইটৰ কানেকশ্যনৰ কাম হৈ গৈছে। আপোনালোকে দেখিছে ইয়াৰ ওপৰত লাইট আমাৰ চিলিং লাইট লগোৱা হৈছে। এয়া আমাৰ বৰ্ডো ফিটিং হৈ গৈছে। এখন আমাৰ 12 মডেলৰ বৰ্ড লগোৱা হৈছে। এইটো হৈছে আমাৰ ড্ৰয়িং ৰুম হয়। ড্ৰয়িং ৰুমত আমি 12 মডেলৰ বৰ্ড ইউজ কৰিছোঁ। ইয়াত লাইট দেখিছে। লাইট টেষ্টিং কৰিছোঁ। আমাৰ লাইট অন হৈছে। ইয়াত দেখিছে আপোনালোকে। এইটো হৈছে আমাৰ কালাৰিং লাইট হয়। এইটো এটা বেডৰুম হয়। হেল্ল' ফ্ৰেণ্ডছ, আজিলৈ আমি ইমানতে ভিডিঅ' সামৰিছোঁ। ভিডিঅ'টো চাই ভাল পাইছে যদি লাইক কমেণ্ট কৰিব প্লিজ।